বস্তুটোক আপুনি ইউজ কোৱাৰেণ্টাইন আপুনি অফিচ খিনি চাই থাকিব, এইটো বস্তুটোক আপুনি হাত দিয়ক চাই লওক। এইবিলাক এতিয়া আপুনি আপুনি হাতটো চাওক, ইয়াতে চেয়াৰে বহি ফাইনেন্স মিছত বহি এইবিলাক চৰকাৰৰ ফৰ্মুলেটৰ চাকি এইটো এটা গভৰ্ণমেণ্ট, আপোনালোকে যদি ফৰ্মুলেটৰ চাম পঢ়াব নোৱাৰে তেনেহ'লে কিয় তেওঁলোকক ৰাখি থৈছে, বাদ দিয়ক বেলেগ ডিপাৰ্টমেণ্টত পঠাই দিম, ইয়াতে বহি আড্ডা মৰাৰ কাৰণে অফিচ নহয়। এইবিলাক কি হয়, এই অফিচত কিমান মানুহ, কিমান টেবিল আছে ইয়াত, এই কম্পিউটাৰ এই ডেস্ক পাতি আপোনাৰ আণ্ডাৰত এই এই ৰুমৰ ভিতৰত কিমান হেৰি আছে, বাইছ তেওঁ নিজে কেয়াৰটেকাৰ লৈ হয়, তো বাকীবিলাক এজনতো নাই, এই আপোনালোক আপুনি আহকচোন, এইটো পানী খোৱাৰ কাৰণে হে এই বস্তুটো হাত দিয়কচোন বাইদেউ, এই বস্তুটোক আপুনি ইউজ কোৱাৰেণ্টাইন আপুনি অফিচখিনি চাই থাকিব, এইটো বস্তুটোক আপুনি হাত দিয়কচোন, হাত দিয়ক দিয়ক, আৰু এইপিনে চাওকচোন, এই ইয়াতে চাই লওকচোন। এইবিলাক এতিয়া আপুনি আপুনি হাতটো চাওক, এতিয়া হাতটো চাওক, আপোনাৰ অফিচাৰ ষ্টাফবিলাকে কি কৰি আছে আপোনাৰ গম পাব লাগে, এতিয়া গম পাইছে নহয়, এইখিনি কাম অন্তত কৰাব, কাৰণ অফিচত এই কমপ্লেক্সৰ ভিতৰত 22গৰাকী মানুহ আছে, ফাইল কিমান আহে মই এতিয়া ডিৰেক্টৰ নাই, কালি আমি এই অফিচাৰ ফালৰ পৰা কিমান ফাইল ডিছপ'জ হয় ইয়াত এভৰি ডে, ইনকামিং কিমান হয় এইটো আমি চাই লওঁ নহয়, ফাইলটোত কি আছে না আছে। নাই ইয়াতে মানে কি ধৰক আমি জাষ্ট প্ৰথম দিন আহিলোঁতো, আমি প্ৰথম এই বস্তুটো চাই আছোঁ যে এটা ডিপাৰ্টমেণ্ট ইয়াতেই আমাৰ হেড অফিচ হয়, খুব স্বাভাৱিকভাৱে যাৰ যি দায়িত্ববিলাক আছে তেওঁলোকে সঁচাকৈ কিমানখিনি দায়িত্ব পালন কৰি আছে প্ৰথম কথা, আৰু দায়িত্ব পালন কৰা মানুহবিলাক সঠিক অৰ্থত আজিৰ দিনত আহিছে নে নাই, কাৰণ মানুহ থাকিলেহে কাম হ'ব, আৰু এই মানুহবিলাকে জৰিয়তে ইয়াতে কৰ্মসংস্কৃতিৰ জৰিয়তে আমি আমাৰ ৰাইজক সহায় কৰিব পাৰিম, এই ক্ষেত্ৰত এইখিনি কথা চাবলৈ আহিছোঁ, অলপ ঘূৰি মেলি চাই আছোঁ, অলপ লাগি আছে এনেকুৱা অলপ এটা পৰিচ্ছন্ন পৰিৱেশ থাকিব লাগিছিল, ইমান ফ'ৰ্থ গ্ৰেড থাৰ্ড গ্ৰেড আছে একেবাৰে ধূলি পৰি আছে বেয়া হৈ আছে, তেনেকুৱা এনেকুৱা লাগে যে আৰু কাম হোৱাই নাই বছৰে পৰা বছৰে, এনেকুৱা এটা স্থিতি হৈছে বিভিন্ন ঠাইত, মই দেখিছোঁ যে হয় চিএল পিটিশ্যনটো এজনে কৈছে আছে এজনে কৈছে নাই, অলপ খেলি মেলি দেখিছোঁ, বাট এইবিলাক গোটেইখিনি ঠিক হ'ব,